অসমৰ কৰোনাৰ সংক্ৰমণ ভয়াবহ ৰূপত বৃদ্ধি পাইছে বুধবাৰে অসমৰ 195 জন কোভিড পজিটিভ ওলাইছে আইন মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী সকলো কোভিড পৰীক্ষা কৰা হৈছে আৰু অসমৰ কৰোনাৰ সংক্ৰমণ দিনক দিনে বৃদ্ধি পাই আহিছে ভয়াবহভাৱে বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ বুধবাৰে অসমত 195 জন কোভিড পজিটিভ ওলাই আৰু আইন মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী সকলে কোভিড পৰীক্ষা কৰা হৈছে আৰু আমি পুনে পুনে সংবাদদাতাৰ ওচৰলৈ যাব বিচাৰিছো আমাৰ সংবাদদাতা অধিক তথ্য জনাব হয় মই উপস্থিত আছো যোৰহাটৰ এখন ঐতিহ্যমণ্ডিত কলেজ যোৰহাট আইন মহাবিদ্যালয় এই আইন মহাবিদ্যালয়ত আজি ছাত্ৰ-ছাত্ৰীসকল কৰ্মচাৰীসকলৰ যি ক'ভিড টেষ্ট আৰম্ভ হৈছে ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে ক'ভিডৰ এই টেষ্টৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰি প্ৰতিখন বিদ্যালয় মহাবিদ্যালয়ত ইতিমধ্যেই পৰীক্ষা আৰম্ভ কৰিছে আজিৰ পৰা দুদিন পূৰ্বে যোৰহাটৰ এখন মহাবিদ্যালয় ছোৱালী মহাবিদ্যালয় ডি চি বি মহাবিদ্যালয়ত 11গৰাকীকৈ ছাত্ৰীৰ দেহত কোভিড-19 ভাইৰাছ পুনৰ ধৰা পৰাত যোৰহাট জিলা প্ৰশাসনে প্ৰতিখন জিলাখনৰ প্ৰতিখন মহাবিদ্যালয়ত এই পৰীক্ষা আৰম্ভ কৰিছে উল্লেখ কৰিব লাগিব যে আজিৰ পৰা প্ৰায় এসপ্তাহৰ পূৰ্বে যোৰহাটত ভেকচিন লোৱা 3জনকৈ ব্যক্তিৰ দেহত কোভিড-19 ধৰা পৰাৰ পাছত ক্ৰমানুসাৰে নিতৌ কোভিড ৰোগী ধৰা পৰিবলৈ লাগিছে আৰু সেইকাৰণে সকলোৰে মাজত যোৰহাটত এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে 144 জাৰি কৰি সকলোৰে মাজত সজাগতাৰ উদ্দেশ্যে সকলোৱে মাস্ক পিন্ধা বাধ্যতামূলক কৰিছে ইয়াৰ উপৰি মাস্কৰ লগতে সামাজিক দূৰত্ব আৰু নৈশ্য সন্ধ্যায়নো জাৰি কৰিছে আন্তঃৰাজ্যিক সীমান্তত আমি কেমেৰা পাৰ্চন ডিজিপক ডিজিপে দেখুৱাব এই ছাত্ৰ-ছাত্ৰীসকল যিসকল যোৰহাট আইন মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী ইতিমধ্যে এই গৃহত উপস্থিত হৈছে তেওঁলোকে নিজৰ টেষ্ট কৰিবৰ কাৰণে আমি জানিব খুজিছোঁ দাদা আজি যোৰহাটত এইটো টেষ্ট আৰম্ভ হৈছে এতিয়া আপোনালোকে আৰম্ভ কৰিব খুজিছে এইটো আচলতে আজি কিমান পৰিব আপোনালোকে ইয়াত ষ্টুডেণ্ট কিমান আছে বা ষ্টুডেণ্টৰ মানে ষ্টুডেণ্ট আৰু ষ্টাফ মিলাই যিমান হ'ব আৰু মানে সেইকাৰণে আজি 3খন কলেজ লৈছোঁ আমি চি কে বি যোৰহাট কলেজ আৰু আপোনাৰ যোৰহাট ল কলেজখন ষ্টুডেণ্টৰ পৰা কথা আছে কিমান আহিছে ষ্টুডেণ্ট আমি আপোনালোকক দেখুৱাইছোঁ এই আইন মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক আমি দেখি গৈছোঁ তেখেতৰ পৰা জানিব বিচাৰিছোঁ ছাৰ হয় কওক আপোনাৰ আজি মহাবিদ্যালয়ত ভেকচিন মানে এই যি টেষ্ট আৰম্ভ কৰিছে হয় হয় অকণমান মানে আমি যোৱা পৰহি দিনা যোৰহাট ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা এখন আমি ন'টিফিকেশ্যন পালোঁ যে আমাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ যিমানখিনি কলেজ আছে মহাবিদ্যালয় আছে আটাইখিনিৰে মানে ল'ৰা ছোৱালীবিলাকে মানে তেওঁলোকৰ ক'ভিড টেষ্টটো কৰাব লাগে আৰু তাৰ কাৰণে আমি নিজাববীয়াকৈ আমাৰ তেওঁলোকে কোৱা হৈছিলে যে আমাৰ ল'ৰা ছোৱালীবিলাকক আমি যাতে ইনষ্ট্ৰাকশ্যন এটা দিওঁ আৰু সেইকাৰণে আমি এখন ন'টিফিকেশ্যন পৰহি দিনা আমি দিয়ে দিলোঁ লগে লগে যে তেওঁলোকে গৈ পেলাই তাত ভেনুটো লিখা আছিলে কমন ভেনু যে যোৰহাট কলেজ আৰু যোৰহাট ল' কলেজৰ ষ্টুডেণ্টখিনিক তাতে টেষ্ট কৰাব আৰু সেইমৰ্মে আমাৰ ৰাতিপুৱাই গৈ পেলাই ল'ৰা ছোৱালীবিলাক তাতে গৈ উপস্থিত হৈছিলে কিন্তু তেওঁলোকে কৈ দিলে যে নাই ইণ্ডিভিজুৱেলি তেওঁলোকৰ কলেজতহে তেওঁলোকৰ ল'ৰা ছোৱালীখিনিক কৰিব আৰু আমাৰ তাত হেৰি কৰি মানে আমাৰ ল'ৰা ছোৱালীখিনিক কৰিব কিন্তু আমাক সেইধৰণে কোনো ন'টিফিকেশ্যন দিয়া হোৱা নাছিলে যি কি নহওক এটা টীম আহিলে মই তেওঁলোকক সন্মানসূচক ক'লোঁ যে ঠিক আছে আপোনালোকে ইয়াত হেৰি কৰক আমি এৰেঞ্জমেণ্ট কৰাই দিম আৰু আমাৰ গোটেই ল'ৰা ছোৱালীখিনি যাতে খুব সুশৃংখলভাৱে এই কামটোত আগবাঢ়িব পাৰে তাৰ কাৰণে হেৰি কৰিলোঁ গতিকে মই নথৈ আনন্দিত হৈছোঁ যে এডমিনিষ্ট্ৰেশ্যনৰ এই পদক্ষেপৰ কাৰণ কিয় যোৰহাটত যিটো সংক্ৰমণ হৈছে ক'ভিডৰ গতিকে এইটো এটা অতি মানে ভয়ানক পৰ্যায়লৈ যোৱাৰ আগতে আমি যদি এনেকুৱা ধৰণৰ এটা প্ৰিকচনাৰী মেজাৰ্ছ হিচাপে লওঁ তেতিয়াহ'লে বহুত ভাল হ'ব আৰু এই চেগতে মই আছাম টক্সকো আজি এই পদক্ষেপটো লোৱাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ থেংক ইউ হয় ইতিমধ্যে অধ্যক্ষ মহোদয়ে আমাক জনালে কিন্তু এতিয়া ইতিমধ্যে দেখিবলৈ পাইছোঁ যে ছাত্ৰীসকল কেনেকৈ লাইন পাতিছে শাৰী পাতি তেওঁলোকে এই টেষ্ট কৰিবৰ কাৰণে
আগ্রহে ওলাই আছে আমি এগারী ছাত্রীর পর জানি ভন্টি ভন্টি তুমি আজ টেস্ট করবলে স্যার ভয় লাগিছে হলো আহিছো টেস্ট করাব লাগে ভয় লাগিছে আচ্ছা এ প্রথম টেস্ট করাবা নাকি আগতে করাইছা নাকি নাই করবা নাই করা না হয় আমি অন্য এগারী ছাত্রীর ওসলে গেছো আমি অন্য এগারী ছাত্রীর পর জানি বিচারিছো ভন্টি আজ টেস্ট করাব হয় আহিছো কেনেকুৱা লাগিছে ভয় লাগিছে অলপমান আগতে করা নাই কেতিয়াও নাই করা আচ্ছা তোমাকে একটা কথা সুধো ইতিমধ্যে যা বছর লকডাউন হয়ে গেছে আক পুনের যা বছর তোমালে বিহু নাপালা এই বছর আগত বিহু আছে বিহু পাতিবলে নাই যেটুকা লবান নাই যেটুকা লম কেন লম বিহু লাগিব আমাক মই ভাবো এই করোনা সাগে ইমান বেশি সংক্রমণ নাই হওয়া নাকি যান বেশি কয়ে আছে সিমান মূর মানে বুধেরে নহয় সাগে মই ভাবো তেনেকে হয় বিহু নাচিব লাগিব বিহুটোতো আৰু এৰি দিব নোৱাৰো হয় হয় আগন্তুক ৰঙালী বিহু আহি আছে এই ৰঙালী বিহু আহি আছে কিন্তু যোৰহাটৰ লগতে অসমৰ কেইবাখনো জিলাত কোভিড-19ৰ যে প্ৰকোপ পুনৰ বাঢ়ি আহিছে আৰু ইতিমধ্যে এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে